বহিৰাজ্যত অসমৰ যুৱকৰ মৃতদেহ উদ্ধাৰ, অন্ধ্ৰপ্ৰদেশত উদ্ধাৰ শিৱসাগৰৰ হাঁহচৰাৰ চাংমাই গাঁৱৰ বিজয় ভৰালীৰ মৃতদেহ। যুৱকজনৰ মুখমণ্ডলত আঘাতৰ চিন স্পষ্ট হৈ আছে। সাতদিন পূৰ্বে এগৰাকী মহিলাৰ সৈতে বহিৰাজ্যলৈ যোৱা বুলি সন্দেহ প্ৰকাশ কৰিছিল বিজয় ভৰালীৰ পৰিয়ালৰ লগতে স্থানীয় ৰাইজে। সোমবাৰে অন্ধ্ৰপ্ৰদেশৰ ৰেলৰ আলিৰ কাষত উদ্ধাৰ কৰা হয় যুৱকজনৰ মৃতদেহ। ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে চেৰেকাপাৰ আৰক্ষী চকীৰ আৰক্ষী প্ৰশাসনে। বিচাৰিছোঁ যেনেকে ইয়াৰ পৰা লৈ গৈছে, তেওঁ পতিয়ে আমাৰ ঘৰত আহি কৈছিলেহি যে আমাৰ তাইক সিয়ে লৈ গৈছে আৰু আমাৰ ল'ৰাই সোণোৱালে বিচাৰি য'তে হওক ত'তে মাৰিব। হেৰি ভাৰতী গিৰিয়েকে বিষ্ণুৱে কৈছিলে মই মাৰিব য'তে হওক বিচাৰি পানি মাৰিবগৈ আৰু তাৰপিছত ঘূৰাই আনি সোণোৱালীলৈ বিয়া দিম, কাৰণ সোণোৱালে 400 টকা এই চাৰি প্ৰফুল্ল সোণোৱালে বোলে 400 টকাকৈ টেবলেট খুৱায়, ই নি বোলে কি কৰে নিজে পস্তাব, গতিকে লৈ বোলে অনাৰ পিছতো এই প্ৰফুল্ল সোণোৱালীলৈ বিয়া দিম বুলি গিৰিয়েকে কৈছিলেহি, ঘৰত আমাৰ ভিতৰত সোমাই পিনি কৈছিলেহি, কৈ থৈ গৈছিলে। তাৰপিছতে তাৰ বনিয়ন এটা চুৰ কৰি দুবাৰ তিনিবাৰকৈ নিছে, আনি পিনি এই বেগখনত এবাৰ আকৌ থৈ গৈছিলে সেই ইয়াত। নহয় সিহঁতে কালি আহিছে, কালি অহাৰ পিছত এই সোণোৱাল বুলি প্ৰফুল্ল সোণোৱালে আৰু বিষ্ণুৱে মাৰুতি ভানত উঠি পিনি আকৌ গৈছে, সিহঁতি অহাৰ পিছত সোণোৱালো নাই এই ডাঙৰটো পিতেকো নাছিলে। তাৰ আহি পানি আকৌ ঘৰমুখত গোটেই ৰাইজ খাৰা আছে, পুলিচৰ গাড়ী আছে, প্ৰশাসনৰ গাড়ী আছে, কোন বোলে ঘৰমুখৰ আগত দম দিবলৈ সেনেকৈ বুলি কথা কৈছে। নাজিৰাৰ পৰা যদুমণি হাজৰিকাৰ ৰিপৰ্ট, বাৰ্তা।